আজিৰে পৰা বলবৎ হৈছে নতুন এছপি। পুনৰবাৰ এসপ্তাহৰ বাবে টোটেল কণ্টেইনমেণ্ট জ'নত গোলাঘাট আৰু লখিমপুৰ জিলা। চৌব্বিছ ঘণ্টাই দুয়োখন জিলাত বলবৎ থাকিব সান্ধ্য আইন। কিন্তু কি কাৰণে কোভিডৰ সংক্ৰমণ হ্ৰাস পোৱা নাই গোলাঘাট আৰু লখিমপুৰ জিলাত? মঙলবাৰে গোলাঘাট জিলাত 132 জন লোক আক্ৰান্ত হৈছে কোভিডত আৰু 3 জন ব্যক্তিৰ মৃত্যু হৈছে কোভিডত আক্ৰান্ত হৈ। ইতিমধ্যে জিলা প্ৰশাসনে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে। আৰক্ষীয়ে ওলাই অহা প্ৰতিজন মানুহক হেলমেট থকাই হওক বা নথকাই হওক তেওঁলোকক ইতিমধ্যে ফাইন কৰিছে। গতিকে এনেদৰে কণ্ট্ৰল কৰাৰ ক্ষেত্ৰতো কিয় গোলাঘাটত কোভিডৰ সংক্ৰমণ কমা নাই সেইটো আজিৰ তাৰিখত আটাইতকৈ ডাঙৰ কথা। গোলাঘাট শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ৰ অধীক্ষকে জনোৱা মতে চহৰ অঞ্চলতকৈ গ্ৰামাঞ্চলত আক্ৰান্তৰ সংখ্যা অধিক। গ্ৰামাঞ্চলৰ বাসিন্দাই কোভিড প্ৰটকল মানি চলা নাই বাবেই কোভিডৰ সংক্ৰমণ হ্ৰাস পোৱা নাই গোলাঘাট জিলাত। যিহেতু গাঁৱত মই নিজে গৈছোঁ দেখিছোঁ যে গাঁৱত মানুহবিলাকে মাস্ক লৈ থাকে কিন্তু জেপত ভৰাই থৈ দিয়ে আৰু কিছুমান থুতৰিত ওলমাই থৈ দিয়ে। মাস্ক পিন্ধাৰ কথা কলত তেওঁলোকে লৰালৈকে মাস্ক অনলাই উলিয়াই পিন্ধে। গতিকে তেতিয়াতো ডেফিনেটলি আৰু কেছৰ সংখ্যা বাঢ়িব। কিছুমান জেগাত এতিয়াও দেখা গৈছে যে ক'ৰবাত বাৰ্থডে পাতিছে মানুহ গোট খাইছে, ক'ৰবাত কিবা তোলনি বিয়া এটা হৈছে মানুহ গোট খাইছে, তেনেকুৱাও মই দেখা গৈছে। লখিমপুৰ জিলাত মঙলবাৰৰ দিনটোত 112 জন লোক আক্ৰান্ত হৈছে কোভিডত। চৰকাৰীভাৱে এক হাৰ তেওঁলোকে উলিয়াই সেই হাৰত দেখিবলৈ পোৱা গৈছে লখিমপুৰ কমা নাই। লখিমপুৰত যথেষ্ট যিহেতু প্ৰতিদিনাই দেখা গৈছে যে 100 জন 98 জন এনেধৰণে প্ৰতিজন আক্ৰান্ত হ'বলৈ আৰম্ভ কৰিছে প্ৰতিদিনে। লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ উপাধ্যক্ষই জনোৱা মতে কেৱল প্ৰশাসন অথবা স্বাস্থ্য বিভাগে সংক্ৰমণ হ্ৰাস কৰিব নোৱাৰে, ইয়াৰ বাবে ৰাইজৰ সহযোগিতা লাগিবই। কিন্তু ইয়াৰ পৰিৱৰ্তে অধিকাংশ জনতাই কোভিড প্ৰটকল নামানি জুম বান্ধি আড্ডা মৰা দৃশ্য লখিমপুৰত তেনেই সুলভ। তেওঁলোকে মই যিটো দেখিছোঁ, মই কালি গুলিয়া মন্দিৰ দেখিছোঁ, এখন হোটেলৰ মুখত নাই কমেও 20 জন মানুহ বহি পেলাই একেলগে চাহ খাইছে, কাৰো লগত মুখত মাস্ক নাই, কওঁতেও মোক অলপ বেয়াকৈহে ক'লে মই বাধা দিওঁতে। ঠিক তেনেকুৱা ধৰণৰ কামবিলাক আমাৰ য'তে ত'তে হৈ আছে, যিটো কাৰণে আমি আজি লখিমপুৰৰ নিচিনা সৰু জেগা এখনত আমি পজিটিভিটি ৰেট কমাব পৰা নাই। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই জনোৱা মতে অহা সপ্তাহৰ পৰা ৰাজ্যত সংক্ৰমণ হ্ৰাস পোৱাৰ সম্ভাৱনা। ইতিমধ্যে ৰাজ্যত কোভিড আক্ৰান্তৰ হাৰ 1% তললৈ নামিছে। পৰিস্থিতি এইদৰেই থাকিলে অহা সপ্তাহত নিশ্চয় ভাল খবৰ আহিব। লগতে স্বাস্থ্যমন্ত্ৰীয়ে জনালে GMCHৰ ছুপাৰ স্পেচিয়েলিটি হাস্পতালত এতিয়াৰে পৰা কোভিড চিকিৎসা বন্ধ কৰা হৈছে। মই আশা কৰিছোঁ যে কোভিড-19ৰ যিটো সংক্ৰমণ যিটো ব্যৱস্থা আমি 1 সপ্তাহমানৰ ভিতৰত এটা আৰু ভাল পৰিৱেশ পাম। আমাৰ এতিয়া ছুপাৰ স্পেচিয়েলিটি যিখন হস্পিটেল সেইখন আমি তাত বন্ধ কৰিলোঁ এডমিশ্যন। আমি য'ত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত আছোঁ ইয়াৰ যিটো আমাৰ ইমাৰ্জেঞ্চিৰ ওপৰত থকা ৱাৰ্ড আৰু পাৰ্কিঙত থকা যিটো 200 বিচনাযুক্ত ICU এতিয়া এইখিনি চলি আছে, সৰু সজাই চলি আছে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।